হাই ফ্ৰেণ্ডছ, আজি মিনি ব্লগটো ষ্টাৰ্ট কৰিছোঁ বাৰীৰ পৰাই। কিন্তু কিয় বলকচোন চাওঁ। এয়া চাওঁ, টিঙৰ ওপৰত বগৰী শুকাই থৈ দিছোঁ। আজি এই বগৰীকেইটা গুৰত দিম, মানে নলবৰীয়া ভাষাত ক'বলৈ গ'লে বগৰী মিঠেদা। বলকচোন আজি বগৰী মিঠেদা বনাওঁ। বগৰী থৈ অনা মানেই আইতাই এয়া মিঠে পকাইছে আৰু মই কাষতে বহিছোঁ। এতিয়া ইয়াত বগৰীকেইটা দি দিছোঁ আৰু এনেকৈ হৈ গ'ল আমাৰ ৰেডি বগৰী মিঠে দিয়া। আৰু এতিয়া আহিছে খোৱাৰ সময়। চাওকচোন কেনেকুৱা ধুনীয়া হৈছে, পলকচোন খাওঁ। ৱাহ ৱাহ, মজা হৈছে দেই। কিন্তু আৰু এনেকৈ হৈ গ'ল গধূলি। আজি যিহেতু খিচিৰি খাম, সেয়েহে আমাৰ ঘৰৰ সন্মুখতে থকা আটাৰী দোকানখনলৈ আহিছোঁ চাবলৈ খাই দিব। আৰু এনেকৈ মিঠা বগৰীৰ সৈতে আজি খিচিৰি খালোঁ। তো আজিৰ ভিডিঅ'টো এয়াই আছিল। বাই।